দেখিছে মোৰ চকু পানী ওলাই গৈছে কি কাৰণে ওলাইছে গম পাইছেনে মই কান্দা নাই কান্দিছোঁ বুলি নাভাবিব আপোনালোকে কথাটো হৈছে মানে এইটো দেখিছে মই নাকত পিন্ধিছোঁ ৰবা এইটো মানে মই বহুত দিনৰ পিছত পিন্ধিছোঁ মই আগতেই মানে সৰুতে ফুটা কৰা যদিও মানে পিন্ধি আছিলোঁ কিন্তু এতিয়া অলপ দিন মানে যোৱা বছৰমানৰ পৰা এইটো মোৰ ৰিং টাইপ আছিলে সোণৰ সেইটো হেৰাই থাকিলে তাৰপিছৰ পৰা মই মানে পিন্ধা নাই এয়া আছে নাকফুলি সোণৰেই কিন্তু মই এইটো নিপিন্ধিলোঁ মোৰ ৰিং টাইপহে পিন্ধি মোক ভাল লাগে সেইকাৰণে ৰ'বাচোন ৰিং টাইপে পিন্ধি ভাল লাগে বুলি এইটো আছে যদি মই পিন্ধা নাই আজি মই উলিয়ালোঁ মোৰ মানে সোণৰ ছেট কেইযোৰ ওলাওঁতে তাতে মনত পৰিলে এইটো কথা আজি পিন্ধি লওঁ বুলি ভাবিছোঁ নহ'লে সূতাটোও বন্ধ হৈ থাকিব নহয় সেইকাৰণে সেইটোৱে মানে বহুত দিনৰ পিছত পিন্ধিছোঁ সূতাটো বন্ধ হৈ যাব লৈছে জবৰদস্তি খেলি আছোঁ বহুত বিষাইছে দেই চকু পানী ওলাই গৈছে দিয়াচোন আজি মই মানে এনেই চাই থাকোঁতে ইউটিউবত তেতিয়া মই লজ্জা কেলে গানটো চাইছিলোঁ চাওঁতে এই গানটো তাৰমানে সুশান্ত সিং ৰাজপুত আৰু কি আছিলে তাই চাৰা আলী খান তাৰ চিনেমাটো এই গানটো মানে নতুনকৈ কৰিছে মই দেখিছোঁ বহুত ভাল লাগিলে চাই শুনি আৰু বিশেষকৈ সুশান্ত সিঙক দেখি মানে লগাই নাই তেওঁ যে নাই এই ধুনীয়া এই পৃথিৱীত নাই যেন নালাগিলেই দেখি এই গানটো পূৰা ভালকৈ মোৰ মনত নাই লিখি লৈছোঁ আৰু ভাবিছোঁ আজি গাওঁ শ্বেয়াৰ কৰোঁ আপোনালোকক এই আহিলে আমাৰ বাইদেউজনী ডিষ্টাৰ্ব কৰি থাকিবলৈ প্ৰথমে মই নিজে ঠিক ঠাক হ'লোঁ চকু পানী ওলাই আছে हसी रात हो ना हो शायद फिर इस जन्म में मुलाकात हो ना हो लग जा गले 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 हमको हमको करीब গান এটা গাইছোঁ তুমি মনে মনে বহি থাকা দেই চাই থাকিবা শুনি থাকিবা কোনখিনি ৰৈছিলোঁ পাহৰি থাকিলোঁ हमको मिली है आज घड़ियां नसीब से जी भर के हमको करीब से आपके नसीब में
তেতিয়া তাই দেখিছে নহয় আহি যায় মানে অলপ পাছবেলা শুম বুলি ভাবিছোঁ শুবও নোৱাৰিলোঁ তাইৰ কাৰণে এতিয়া গান গোৱাৰ মাজতে আহি গ'ল তাই আগৰ ভিডিঅ'টো আপোনালোকে দেখিছেই নিশ্চয় তাইও লাগি থাকে মোৰ লগত গান গাব ঠিক আছে বাৰু ফেভৰেট গান মোৰ পুৰণা গানৰ ভিতৰত ফেভৰেট গান আজি মই গানটো উলিয়াই চালোঁ ইউটিউব খুলিওঁতে তেতিয়া গানটো সেই পুৰণা গানটো চাবই নাপালোঁ মই সুশান্ত সিং ৰাজপুতৰ গমেই নাপাইছিলোঁ সুশান্ত সিং ৰাজপুতৰ মানে নিউ চিনেমাৰ যে গানটো তাত আছে এই চিনেমাখনত আজি চালোঁ বহুত ভাল লাগিলে সুশান্ত সিঙৰ এক্টিং একদম বহুত ভাল লাগিছিলে বহুত ভাল লাগিলে মানে গানটোত ৰোলটো তেওঁৰ এক্টিং মনত পৰি গ'ল সুশান্ত সিং ৰাজপুতৰ কথা সেই চিৰিয়েলখন চাইছিলোঁ পবিত্ৰষ্টা চিৰিয়েলখনৰ কথাও মনত পৰিলে ভাল লাগিলে বহুত মানে সুশান্ত সিং ৰাজপুতক মানে বেলেগে লাগিছিলে তেওঁৰ পাৰ্চনেলিটি বহুত বেলেগ লাগিছিলে ভাল লাগিছিলে সেয়ে আজি গান এটা শ্বেয়াৰ কৰি দিলোঁ আপোনালোকে জনাব কেনে লাগিল ভাল লাগিলে এটা কমেণ্ট কৰি জনাই দিব ঠিক আছে বাৰু আজিলৈ ইয়াতে সামৰি দিছোঁ বাই বাই